বিনয় অর্জুন হারজুন আপ বিনা মূল্যকে দিয়া গৈছে আপ মই বেছি দিন জীয়াই নাথাকো কিন্তু এজোপা গছ দুখৰ পৰা 250 বছৰ জীয়াই থাকিব মই নাথাকো এই দুনিয়াত বেছিৰ পৰা বেছি 40 আৰু 35 বছৰ জীয়াই থাকিম লেকিন মোৰ গছ গছনি দুখ আৰু 100 বছৰ 300 বছৰ জীয়াই থাকিব মই হাৰ নামানো ঘৰ বাৰীও নবনাও কিন্তু গছপুলি ৰুয়ে থাকিম মই হাৰ নামাৰো মই ঘৰ বাৰী একো নবনাম লেকিন মই গছপুলি লগাইহে মৃত্যু বৰণ কৰিম প্ৰকৃতি সংৰক্ষণৰ বাৰ্তাৰে কলিয়াবৰৰ এগৰাকী ব্যক্তিৰ প্ৰশংসনীয় পদক্ষেপ বাট পথ হাট বজাৰ আদি ৰাজহুৱা স্থানত বিনামূলীয়াকৈ মূল্যৱান গছপুলি বিতৰণ কৰিছে ব্যক্তিগৰাকীয়ে কলিয়াবৰৰ এইগৰাকী ব্যক্তিৰ নাম কুদৰত আলী ইতিমধ্যে ব্যক্তিগৰাকীয়ে বিভিন্ন বিদ্যালয় তথা ৰাজহুৱা স্থানত গছপুলি ৰোপণ কৰি বিশেষভাৱে সমাদৰ লাভ কৰিছে শগুনীলতা অৰ্জুন আদি দুৰাৰোগ্য ৰোগত ব্যৱহাৰ কৰা প্ৰায় 2000 গছপুলি বিতৰণ কৰিছে ব্যক্তিজনে প্ৰকৃতি সংৰক্ষণৰ বাৰ্তাৰে ৰাজহুৱা স্থানত সকলোকে গছপুলি ৰোপণ কৰিবলৈ আহ্বান জনাইছে কলিয়াবৰৰ কুদৰত আলী নামৰ এই লোকগৰাকীয়ে মই নিজৰ ভৰি হাতত যিমান দিন লোকে মোৰ তাকত হ'ব তেতিয়ালৈকে মই মানে গছপুলি লগাই থাকিম মই ৰাইজৰ পৰা অনুৰোধ কৰিছোঁ হ্যাঁ এইটো ভাবক যে এজন মানুহ গছ কটাৰ আগত দুটা গছপুলি ৰোপণ কৰিবলৈ অমৰলতা গেলৈ সকলিলতা একেটা দৰপকে কয় কলিয়াবৰৰ পৰা দীপাকৰ দাস ৰিপৰ্ট নিউজ 18 নৰ্থ মই বেছিদিন জীয়াই নাথাকো কিন্তু এজোপা গছ দুখৰ পৰা 250 বছৰ জীয়াই থাকিব মই নাথাকো এই দুনিয়াত বেছিৰ পৰা বেছি 40 আৰু 35 বছৰ জীয়াই থাকিম লেকিন মোৰ গছ গছনি দুখ আৰু 100 বছৰ 300 বছৰ জীয়াই থাকিব মই হাৰ নামানো ঘৰ বাৰীও নবনাও কিন্তু গছপুলি ৰুয়ে থাকিম মই হাৰ নামাৰো মই ঘৰ বাৰী একো নবনাম লেকিন মই গছপুলি লগাইহে মৃত্যু বৰণ কৰিম প্ৰকৃতি সংৰক্ষণৰ বাৰ্তাৰে কলিয়াবৰৰ এগৰাকী ব্যক্তিৰ প্ৰশংসনীয় পদক্ষেপ বাট পথ হাট বজাৰ আদি ৰাজহুৱা স্থানত বিনামূলীয়াকৈ মূল্যৱান গছপুলি বিতৰণ কৰিছে ব্যক্তিগৰাকীয়ে কলিয়াবৰৰ এইগৰাকী ব্যক্তিৰ নাম কুদৰত আলী ইতিমধ্যে ব্যক্তিগৰাকীয়ে বিভিন্ন বিদ্যালয় তথা ৰাজহুৱা স্থানত গছপুলি ৰোপণ কৰি বিশেষভাৱে সমাদৰ লাভ কৰিছে শগুনীলতা অৰ্জুন আদি দুৰাৰোগ্য ৰোগত ব্যৱহাৰ কৰা প্ৰায় 2000 গছপুলি বিতৰণ কৰিছে ব্যক্তিজনে প্ৰকৃতি সংৰক্ষণৰ বাৰ্তাৰে ৰাজহুৱা স্থানত সকলোকে গছপুলি ৰোপণ কৰিবলৈ আহ্বান জনাইছে কলিয়াবৰৰ কুদৰত আলী নামৰ এই লোকগৰাকীয়ে মই নিজৰ ভৰি হাতত যিমান দিন লোকে মোৰ তাকত হ'ব তেতিয়ালৈকে মই মানে গছপুলি লগাই থাকিম মই ৰাইজৰ পৰা অনুৰোধ কৰিছোঁ হ্যাঁ এইটো ভাবক যে এজন মানুহ গছ কটাৰ আগত দুটা গছপুলি ৰোপণ কৰিবলৈ অমৰলতা গেলৈ সকলিলতা একেটা দৰপকে কয় কলিয়াবৰৰ পৰা দীপাকৰ দাস ৰিপৰ্ট নিউজ 18 নৰ্থ ইষ্ট